নমস্কাৰ, আকৌ ধুনীয়া দিছে আপোনালোকৰ বাবে। বহুতে লাইভৰ কমেণ্টত কৈ থাকে যে পিয়ৰ টছৰ গামোচা দেখাব বুলি, কিন্তু তেনেকৈ দেখুৱাবলৈ সময় সুবিধা নিমিলাৰ কাৰণে ভাবিলোঁ ৰীল এটা বনাই দিওঁ। এইখন হৈছে খুব ধুনীয়া পিয়ৰ টছৰ ছিংগল চাদৰ, মাজে মাজে এনেকৈ জাপি ডিজাইন কৰি বনোৱা হৈছে আৰু কাষৰটো এইটো হ'ব। বাকী ফুলটো দুটা ছাইড ফুল থাকিব খুব ধুনীয়াকৈ, এইটো ফিনিচিং এনেকৈ কৰা হৈছে। এখন ল'ব পাৰিব 1950 ৰুপিছত ল'ব পাৰিব। ধুনীয়াকৈ ৰেডি কৰি দিয়া হ'ব আৰু এখনো হৈছে খুব ধুনীয়া। তো মেলিব জনা নাই, মোক এখনটো কৈ ল'ব দে। এখনো খুব ধুনীয়া পিয়ৰ টছৰে হ'ব, মাজৰ বুটাবোৰ এনেকৈ কৰা হৈছে, বাকী কাষটো এনেকৈ হ'ব। এখনো ল'ব পাৰিব 2100 ল'ব পাৰিব আৰু এখনো হৈছে খুব ধুনীয়া। এইকেইখন কিন্তু দুটা দুটা ছাইডে ফুল কৰা হৈছে, মাজত এনেকৈ থাকিব, দুটা ছাইডত ফুল কৰা হৈছে খুব ধুনীয়াকৈ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইখনো হৈছে খুবেই ধুনীয়া, এইখন কিন্তু চিম্পুলত কৰা হৈছে আৰু দহি কৰি এনেকৈ বাতি থোৱাই আছে ধুনীয়াকৈ। এইখন ল'ব পাৰিব 1950 টকা আৰু এইখনো খুবেই ধুনীয়া। ফুলটো ভালকৈ উঠা নাই, এইখন হ'ব।